বন্ধুসকল, আজিৰ কাহিনীটো হৈছে চাৰিজন বন্ধুৰ, যিয়ে এখন কলেজত একেলগে পঢ়িছিল। হঠাৎ এদিন সিহঁতৰ কলেজত পৰীক্ষাৰ ঘোষণা কৰিলে, কিন্তু এই পৰীক্ষাৰ কথা চাৰিজন বন্ধুৱে পাহৰি গৈছিল। আৰু পৰীক্ষাৰ ঠিক এদিন পূৰ্বে চাৰিজন বন্ধুৱে মিলি নৈশ পাৰ্টি কৰি আছিল। পৰীক্ষা দিনা যেতিয়া পুৱা উঠি চাৰিজন কলেজ গৈ পায়, তেতিয়া দেখা যে ইহঁতৰ আজি পৰীক্ষা আছিলে যি ইতিমধ্যে শেষ হৈ গ'ল। পিছত বন্ধু চাৰিজনে মিলি এটা বুদ্ধি সাজিলে আৰু চাৰিজনে গাড়ী তেল নিজৰ কাপোৰত সানি প্ৰিন্সিপালৰ ওচৰ পায়গৈ আৰু প্ৰিন্সিপালক জনায় যে আমি পৰীক্ষা দিবলৈ আহি থাকোঁতেই হঠাৎ মাজ ৰাস্তাত আমাৰ গাড়ীখন পামচাৰ হৈ যায় আৰু সেইবাবে আমি চাৰিজন আহি পোৱাত পলম হৈ গ'ল। ল'ৰাকেইজনৰ কথা বিশ্বাস কৰি প্ৰিন্সিপালে ক'লে যে ঠিক আছে, তোমালোক কালি আহিবা, চাৰিজনৰ পৰীক্ষা কালি লোৱা হ'ব। কথা শুনি বন্ধু চাৰিজনে আনন্দ মনেৰে উভতি আহে আৰু পৰীক্ষাৰ বাবে পঢ়িবলৈ আৰম্ভ কৰে। নেক্সট দিনা যেতিয়া ইহঁত কলেজ গৈ পায়, তেতিয়া ইহঁতক কোৱা হ'ল যে তোমালোক চাৰিজনৰ পৰীক্ষা বেলেগ বেলেগ ৰুমত লোৱা হ'ব আৰু চাৰিজন বন্ধুক পৃথকে পৃথকে বহিবলৈ দিলে। যেতিয়া ইহঁত কেইজনৰ হাতত প্ৰশ্ন কাকত আহি পৰে, তেতিয়া ইহঁত আচৰিত হৈ পৰে। কাৰণ হ'ল যে প্ৰশ্ন কাকতখনত মাত্ৰ এটাই প্ৰশ্ন আছিল আৰু সেয়া হ'ল যে গাড়ীখনৰ কোনটো চকা পামচাৰ হৈছিল। বন্ধুসকল, এই কাহিনীটো ৰখাল যদিও জীৱনত বহুত ডাঙৰ শিক্ষা দিয়ে আৰু সেয়া হ'ল জীৱনত কেতিয়াও মিছা নক'ব। কিন্তু আপুনি যাৰ আগত মিছা মাতিছে আৰু তেওঁ যেতিয়া সঁচাৰ বিষয়ে জ্ঞাত হয়, তেতিয়া আপোনাৰ ভেলু সেই ব্যক্তিগৰাকীৰ সন্মুখত সম্পূৰ্ণ নোহোৱা হৈ পৰে। ইয়াতকৈ ভাল এয়াই যে সঁচাকৈ কোৱা, কিয়নো সঁচাই আপোনাক অলপ সময়ৰ কাৰণে দুখ দিয়ে, কিন্তু মিছাই জীৱনভৰৰ বাবে। আৰু কাহিনীটো যদি উপযোগী বুলি ভাবে, তেন্তে এটা লাইক নিশ্চয় কৰিব আৰু নেক্সট ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।